এই ৰাতি কোন আহিলে? কোনে দৰ্জাত টুকুৰ বাঢ়িছে? চাওঁ ৰচোন একবাৰ কোন আছি। ঘটি খোলা নেকি? মই খোলচোন দৰ্জাখান। বাপা খোলে দৰ্জাখান। বৰ বিপদত পৰিছোঁ মই। তই আছোন ৰুমুক লাগি আছোন। কি আছোন তই। বাপৰে বা আই ঐ বৰ আঁতৰণি কৰি আছে আৰু হয় তই? এই 11টা বজাত ক'ৰবাত চুৰ কৰি আছে নেকি তই? এটা কথা কিন্তু পুলিচ চুলিচ যদি আহে মোৰ ঘৰত তোক উলিয়াই দিম কিন্তু মই ঘৰৰ ভিতৰৰ পৰাই। মনত ৰাখি কিন্তু মই য'তত পৰিব নোৱাৰো। তোক মই য'তত নেপালাও এটা আকৌ পুলিচ চুলিচ নাই ইয়াতে। তোক মই বিপদত পেলাম তোৰ ঘৰত লাগি আছো মই। তই মনত থাক এটা মানুহ শুনিলে কিন্তু হ'লে গোটাই উঠা দি আহিব মানুহগিলাই গাঁৱৰ মানুহগিলাই। মনত থাক তই। বাপা আৰে ভয় লাগে নহয়। এই ৰাতি আহিছে তই 11টা বজাত। হে কোনোদিনে নাহা নহয় এই ৰাতি তই। কি উদ্দেশ্যত বা আছে তই আজি? আকৌ উদ্দেশ্যত অহা নাই মই। মোৰ ঘৰত আলহী আহিছি থাকবে জাগা নাই বাপা আগপাল মানে আলহী আহিছি। বিচনা হোৱা তিনখেন বিচনাত 20টা মানুহ ধৰব নেকি? সেইকাৰণে মই তোৰ তাকে দাউৰি আছো। ইফালে বৌ নাই বুলি মই গমো পাইছো। সেইকাৰণে মই ইয়াতে ঘুমাবা আছো বুজি পাইছে নে? মোৰ বিৰাট টোপনি লাগছি সেইকাৰণে এই ৰাতি মই আছো। কি কবি তই বাপা মই ঘুমাও দেই। তই যি কৰা কৰ বাপা ইয়াতে নাহিবি আৰু। বাপা বহুত ভাগৰ লাগছি যি মোৰ। মই ঘুমাবা আছো। নহ'লে মই এই ৰাতি 11টা বজাত আহিম হা। কি কৰা তই আকৌ বিছনাখন গোটাই দখল কৰিলি মই ক'ত ঘুমম? দেখছে তাৰ কাৰবাৰ। এই বাপাৰে কি আটা ভাৰি আছা তই? শান্তি মতে ঘুমাবা দিবি নে নেদা মোক? মই এখন বিচনা মোক আকলাই লাগব। তই হয় ঘুমো পাকাত নহয় সৰু বিচনাখনত ঘুমো। মোক কিন্তু এখন বিচনা আকলাই লাগব। এটা আটা ভাৰি নাথাকিবি। মোৰ যাৰ আজি বহুত টোপনি ক্ষতি হৈছে জানা নে? মোক শান্তি মতে ঘুমাবা দি বাপা এটা ডিষ্টাৰ্ব দিবা নাহিবি কিন্তু হ'লে। আৰু যদি ডিষ্টাৰ্ব দিবি আহা লাঠি মাৰি দিম ঘুমন্ত গম পাই যাবি। গতিকে পাকাত ঘুমৌ নহয় সৰু বিচনাখনত ঘুমৌ। মোক ঘুমাবা দিবা পাৰে। মোৰ বহুত টোপনি ক্ষতি হৈছে। দেখছে আৰু কাৰবাৰ দেখছে। মোৰে ঘৰ মোৰে বিছনা আকৌ মোকে ঘুমাবা নেদায়। এই ৰাতি মই হাহাকাৰ কৰিব নোৱাৰো। কাষৰ মানুহ চব উঠি আহিব। আৰু এটা কথা ইয়াৰ মুদ্ৰৰ দোষো আছে। যদি ঘুমাই থাকোতে লাঠি চাঠি মাৰি দেই এই নৰা এখন বিচনাত থাকবে মই সৰুখনতে ঘুমং দেই। হাই মোৰ কপাল। আজি নিজৰ ঘৰতে মোৰ আজি এই অৱস্থা হয়। বেটা ভোলা আজি হাহাকাৰ কৰিব নোৱাৰো কাৰণে তোক মই তাতে ঘুমাবা দিছো। পঢ়াৰ হবা দিচোন তোকো মই শিক্ষাই দি আছো।